আৰু এইখিনিৰ পৰা গোটেই ৰ'দ একদমেই বহুত দূৰলৈকে। আজি দেওবাৰ যিহেতু সময় আছে হাতত অকণ, গতিকে এইফালে খোজকাঢ়িবলৈ আহিছোঁ। আৰু একদম ৰ'দত, মানে ৰ'দটো যেতিয়া গাত পৰিছে মজা লাগিছে, বহুত ধুনীয়াকৈ ওলাইছে ৰ'দ। প্ৰায় পথাৰ উদং হৈছে আৰু, খালি সেই অলপ অলপকৈ এইফালে এইখিনি এইফালে এইখিনি। মই এইটো ছাইডে বহুত দিন অহা নাই, মই ভাবিছিলোঁ কি মানুহে ধান চান কটাই নাই নেকি, তাৰপিছত দেখিছোঁ ধান চান কাটি পেলাই প্ৰায় পথাৰ উদং হয়। ভাবিছিলোঁ মানুহৰ চাগে চব এবাৰ শেষ, আৰু আমাৰ ধান কটাই নাই, আজিৰ পৰা আৰম্ভ কৰিবহে। আৰু ৰ'দ পৰাৰ লগে লগে বনবোৰ চাওক কি ধুনীয়া লাগিছে, নিয়ৰবিলাক মানে এনেকুৱা ধুনীয়াকৈ জিলিকিছে, মজা লাগে পৰিৱেশটো, মানে এটা মানুহ নাই, ইমান বহুত ভাল লাগে। কৈছোঁ নহয় এইফালে আহি পেলাই খুব বেছি ভাল লাগে। এইফালৰ পৰা আৰু আগলৈকে অকণমান আগলৈকে গৈ চাওঁ। কাৰ্বি ল'ৰা হয়, কিন্তু মানে পুৰা এখন চাইকেল সি তলত চলাই চলাই এনেকৈ দৌৰাই থাকিব। এইখিনিতে তিনিটা ৰাস্তা আছে, এটা এইফালে পলিকেইটাই গৈ আছে, এটা এইটো চিধা চিধি, আৰু এটা এনেকৈ বাওঁহাতে গ'লে এইফালে। মই এতিয়া মাজৰটো দি যাওঁ, মানে খুব ভাল লাগে, যেনিয়ে নাযাওঁ কিয় ভাল লাগে গৈ পেলাই। এইটো ওল্টা চাইডে আছে, এইখন চাওক, এইখন কি ধুনীয়া লাগিছে চাওক, ৱাও, গোটেই নিয়ৰ পৰি পেলাই পুৰা জিলিকি আছে। মই আহি আছোঁ আৰু চাওক, এই গছকেইজোপা ক'ত এৰি থৈ আহিলোঁ। এইটো চাইডে সি মানে এইটো চাইডে মোৰ খুব কমেই অহা হয়, সেইখিনি সেই গছকেইজোপালৈকে প্ৰায় মাজে মাজে আহি থকা যায়, কিন্তু এইটো ফালে খুব কম অহা হয়। অসংখ্য মকৰা জাল আছে দেই, আৰু গোটেইবোৰ দেখিবলৈও বৰ বেছি ভাল লাগিছে। সেই বনবিলাক চাওকচোন কি কয়, মুকুতা জিলিকিছে। এইটো এই বনটো চাওক কি কালাৰফুল লাগিছে, ৱাও। এইখিনি বাৰু ৰাস্তা নাই দেখোন, এইফালৰ পৰা ৰাস্তা নাই এইখিনি। এইফালে চাগে এনেকৈ তলে তলে যাব লাগিব চাগে, আৰু এইফালে নাযাওঁ আৰু। মই ঘপককৈ ভিডিঅ' ক্লিপ এটা কেনেকুৱানো হৈছে চাইছোঁ, দেখিছোঁ মোৰ চুলিখিনি পূৰা থিয় থিয় হৈ আছে, এতিয়াহে দেখিছোঁ, উপায় নাই, ইমানখিনি ভিডিঅ' কৰাৰ পিছত এতিয়া যদি আৰু কাটিবতো নোৱাৰোঁ, যি আছে আছে আৰু। মোৰ জোতাযোৰ অৱস্থা চাওক পূৰা পূৰা মানে বনত লাগি পেলাই, পূৰা বনত নিয়ৰ লাগি পেলাই মানে অৱস্থা নাই। আৰু খোজকাঢ়ি আছোঁ, এইফালে বিহু এটা লগাই লৈছোঁ, কৈছোঁ মানে এইটো ফিল কেনেকুৱা হয়, মানে মজা লাগিছে, কৈছোঁ মনটো কিবা এটা মানে কিবা ভাল লাগিছে কিবা বেয়া লাগিছে, কিবা গছে এটা বেলেগ এটা সৌন্দৰ্য হয় নহয়নে, চাওকচোন খুব বেছি ভাল লাগে। মানে ইয়াত এইবোৰ লাচি লাচি কাটি কাটি থৈ দিছে ধানৰ, নিয়াহি নাই বাৰু, এটা লাচি দাঙি পেলাই দেখাইছোঁ দেই, এটা কা ধানৰ নাজানো আৰু এইটো। এইয়া হ'ল গাঁৱৰ পৰিৱেশ, গাঁৱত আহি সোমালোঁ আৰু পথাৰৰ পৰা।